প্ৰতিবেশী ৰাজ্যৰ বনদস্যুক বাধা দিবলৈ গৈ নিহত হোৱা বিদ্যা সিং লেখথেৰ চিৰবিদায়। অসম আৰক্ষীয়ে 48 জাই টোপধ্বনিৰে দিয়া সন্মানৰ মাজেৰে সম্পন্ন বিদ্যা সিঙৰ অন্ত্যেষ্টিক্ৰিয়া। বিপৰীতে দিল্লীত মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ আহ্বান, অস্থিৰতাৰ সমাধান সূত্ৰ নিৰ্ণয়ৰ বাবে লাগে কেন্দ্ৰৰ হস্তক্ষেপ। हमारा रिक्वेस्ट यही था भारत सरकार से कि उनका यहाँ पे एक इंटरवेंशन हो ताकि हम लोग इन बातचीत को और इस ट्रस्ट को हम लोग बढ़ा पाए और इस सिचुएशन का हम लोग एक सोल्यूशन जल्द ही कोई निकाल पाए। और जोराबत क्षुण्ण অসমৰ পৰিবহন ব্যৱসায়ী খেহতীয়া পৰিস্থিতিৰ সুযোগ লৈ গুৱাহাটী শ্বিলঙৰ মাজত ভাড়া 3-4 গুণলৈ বঢ়াই দিছে মেঘালয়ৰ এছাম কেব টেক্সি চালকে। আগৰ ভাই মানে ঠিয়ানে চুমুৰে গমে নাজানো এতিয়া চাহচতি আছিলে আছে কিয় এতিয়া আপুনি শ্বিলং আহিব না টুৰিষ্ট পাৰ্টি এনে বাইদেউ ভাল হৈ আছে। এয়াই পশ্চিম কাৰ্বি আংলঙৰ মেঘালয় সীমান্তৱৰ্তী মুকৈলুমত সংঘটিত ঘটনাৰ চতুৰ্থটো দিনৰ প্ৰেক্ষাপট। ইয়াৰ পূৰ্বে বৃহস্পতিবাৰে সন্ধিয়া শ্বিলঙত শান্তি সমদল বাহিৰ কৰাৰ সময়তে সংঘটিত হৈছিল এলানি বিক্ষিপ্ত ঘটনা। ট্ৰেফিক পইণ্ট ভাঙি বাছত আক্ৰমণ কৰা দুষ্কৃতিকাৰীক নিয়ন্ত্ৰণৰ বাবে মেঘালয় আৰক্ষীৰ দলে শূন্যলৈ গুলী চলোৱাৰ লগতে প্ৰয়োগ কৰে কন্দুৱা গেছ। ঠায়ে ঠায়ে সংঘটিত হয় লাঠিচালনাৰ ঘটনাও। এই পৰিস্থিতিৰ সুযোগ লোৱাৰ লক্ষ্যৰে উঠি পৰি লাগিছে মেঘালয়ৰ একাংশ কেব চালক। যোৰাবাটত অভিযোগ অসমৰ ইকল পৰিবহণ ব্যৱসায়ীৰ। ভাড়াটো শুনা পাই আছো একজনৰ পৰা কোনোবাৰ পৰা 1500 কোনোবাৰ পৰা 2000 এনেকৈ পাৰ হেডকে লৈ আছে এনেকৈ। আমাৰ গাড়ী তাত সোমাবই নিদিয়ে আৰু তাহাঁতে বিন্দাছ আমাৰ অসমত সোমাই আছে আৰু আমিতো সিহঁতক বেয়া ব্যৱহাৰ এতিয়ালৈকে কৰা নাই। অৱশ্যে যোৰাবাটতে মিলিত হৈ এইসকল অসম মেঘালয়ৰ টেক্সি চালকে সন্মিলিতভাৱে পৰিবহণ ব্যৱস্থাত বিৰাজ কৰা এই অচলাৱস্থা দূৰ কৰিবলৈ প্ৰস্তাৱ লৈছে। ফাৰ্ষ্ট থিং দেট উই হেভ ডিচাইডেড ইন দিছ জইণ্ট কমিটি দেট উই হেভ ফৰ্মড টুডে এণ্ড দ্য ফাৰ্ষ্ট থিং ইজ দেট উই কনডেমন দ্য ইনচিডেণ্ট দেট হেপেন ইন মুকৰা ভিলেজ। উল্লেখযোগ্য যে শুকুৰবাৰেও শ্বিলঙকে ধৰি মেঘালয়ৰ বিভিন্ন স্থানত কৰ্তন হৈ আছে ইণ্টাৰনেট সেৱা। স্মৰণযোগ্য যে বৃহস্পতিবাৰে দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰীক সাক্ষাৎ কৰি মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ ঘোষণা কেন্দ্ৰীয় চৰকাৰে প্ৰতিশ্ৰুতি দিছে কেন্দ্ৰীয় সংস্থাৰ দ্বাৰা তদন্ত হ'ব মুকৈলুম কাণ্ডৰ। मैं होम मिनिस्टर जी का धन्यवाद कहना चाहता हूं कि उन्होंने हमारा ये रिक्वेस्ट और ये डिमांड उन्होंने एक्सेप्ट किया और जल्द ही एक सेंट्रल एजेंसी की तरफ से इंक्वायरी सेटअप भारत सरकार की तरफ से सेटअप होगा। হুকুৰবাৰে সম্পন্ন হোৱা বিদ্যা সিং লেখথেৰ শেষকৃত্যৰ সময়ত উপস্থিত থাকে লুৰিণ জ্যোতি গগৈ প্ৰমুখ্যে এজেপি নেতৃত্ব। অসমৰ সম্পদ ৰক্ষা কৰিবলৈ গৈ চোৰাং কাঠৰ ব্যৱসায় চলিছে, বনজ সম্পদৰ ওপৰত লুণ্ঠন চলি আছে, এইবোৰ ৰক্ষা কৰিবলৈ নিয়ন্ত্ৰণ কৰিবলৈ গৈ মৃত্যুমুখত পৰিলে, এইটো অসমৰ সমাজ জীৱনৰ কাৰণে, কাৰ্বি সমাজৰ কাৰণে, কাৰ্বি আংলঙৰ কাৰণে বৃহৎ ক্ষতি। ইফালে মুকৈলুম কাণ্ড আৰু চৰকাৰে অসম আৰক্ষীক জগৰীয়া কৰা আদি বিষয় সন্দৰ্ভত কংগ্ৰেছ AIUDFৰ প্ৰতিক্ৰিয়া। আজি মেঘালয়ৰ লগত আমাৰ উত্তপ্ত পৰিৱেশ আৰু অৰুণাচল প্ৰদেশৰ লগত, আজি মিজোৰামৰ লগত আমাক মাৰি এইখিনি মাৰি গুচি যায়। তো এই যে আচলতে এখন গভৰ্ণমেণ্ট আচলতে ফেইল কৰিছে। আমাৰ অসমীয়া মানুহক যেতিয়া মেঘালয়ৰ সাধাৰণ পাব্লিকে শিক্ষে দিব, মাৰিব, মাটি দখল কৰিব, তো অসম পুলিচৰ কাম কি? এইখিনি কৰিছে যদি ক'ত ভুল কৰা বুলি মই তো নাভাবোঁ। ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।